ওকে তো 10 টকা থাকিলে তেও খুব চিন্তা করে দেই বলে ফুসকাটো খাই দিও আহা হেবু খোৱাৰ প্ৰতি লক্ষ্য ৰাখে বাৰু হেখন ইমান 11 বছৰৰ পিছত যেতিয়া লক পাইছে আপুনি হেন্ডছেক এটা দিব নেকি দুই গৰাকী দুই গৰাকী এইখন এ তই মনে মনে থাক চুলি সিঙি দিম তো তোৰ চুলি সিঙি দিম এজনী তো মোৰ চুলি নহুৱা কইলে তোৰ কথা মই চুলি নহুৱা কৰা নাই এখেতো আগৰ পৰাই চুলি নাছিলে হেইটো কাৰণে মই আরে কাটা মানে কি কাটা এটো কাটাৰ মানে আমি কি বলবো ওইটা কাটাৰ আমার বহুত মহত্ব আছে আমার বহুত মহত্ব আমার ছেলা ছেলিক দেখাব লাগে আমি কাটাটা রাইখা দিছে এখানে